নমস্কার বন্ধুসকল, টিপস এবিসি 101 এই চ্যানেলটোলৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আমার এই নতুন নতুন টিপসবোৰ পাবৰ বাবে আপোনালোকে আমার চ্যানেলটো সাবস্ক্রাইব করে রাখব। বন্ধু বান্ধবী সকল, আজি মই আপোনালোকৰ লগত কথা পাতিম সপোনত নদী দেখার সম্পর্কে লৈ। গতিকে এই ভিডিওটো আপোনালোকে প্রথমৰ পৰা শেষলৈকে সম্পূৰ্ণ চাব, তেতিয়াহে কিবা এটা বুজি পাব। আহক এতিয়া আমি এই ভিডিওটো ষ্টার্ট কৰোঁ। বন্ধুসকল, মই আগৰ ভিডিওটো সপোনৰ বিষয়ে কিছু কথা কৈ থৈ গৈছিলোঁ যে সপোন অকল সুস্থ মানুহৰ সপোনহে ফলিয়ে, যিবোৰ ৰোগী অর্থাৎ তেখেতলোকৰ সপোন ফল নধৰে আৰু নিচাত থকা লোকসকলৰ সপোন ফল নধৰে। আৰু এই সপোন কিছুমান তিথি কিছুমান পক্ষ অনুযায়ী ইয়াৰ ফল দিয়ে। গতিকে বন্ধুসকল, আহক এতিয়া আমি নদী সপোনত দেখিলে কি হয় তাৰ বিষয়ে জানো। বন্ধুসকল, সপোনত যদি নদী সাঁতুৰি পাৰ হোৱা দেখে তেতিয়াহ'লে দুখ কষ্ট দূৰ হয়। বন্ধুসকল, সপোনত নদী সাঁতুৰি পাৰ হোৱা দেখিলে দুখ কষ্ট দূৰ হয়। নদী যদি কেতিয়াবা পাৰ হোৱা দেখে অর্থাৎ নিজে যদি আপুনি সপোনত নদী পাৰ হোৱা দেখিছে তেতিয়াহ'লে আপোনাৰ যিকোনো কৰ্মত সাফল্য আহিব। নদী যদি কেতিয়াবা আপুনি নদীত গা ধোৱা দেখে, নিজে গা ধোৱা যদি দেখে তেতিয়াহ'লে শৰীৰ নিৰোগী হয়। মানে শৰীৰত আপোনাৰ যদি ৰোগ থাকে তেতিয়াহ'লে সেই ৰোগৰ পৰা আপুনি উপক্ষম পাব। নদীর কিনারত যদি থিয় হওয়া দেখে কেতিয়াবা কিবা কারণত নদী কিনারত আপুনি থিয় হওয়া দেখিছে, ইয়ার ফল হল কর্মক্ষেত্রত আপনার উন্নতি হব। কিন্তু সপোনত যদি আপুনি আনে গা ধোয়া দেখে তেতিয়াহলে রোগত ভুগিব পাৰে। সপোনত যদি ডুব যোৱা দেখে তেতিয়াহলে বদনাম হয়। নদীর সুদ দেখা পালে জীবনলৈ শান্তি আহে। আৰু যদি নদীত কেতিয়াবা মাছ দেখিছে তেতিয়াহ'লে জানিব লাগিব স্বাস্থ্যৰ ক্ষেত্ৰত আপোনাৰ সুসংকেত। বন্ধু বান্ধৱীসকল, সপোনত নদী দেখিলে তাৰ ফল কেনে হয় তাৰ বিষয়ে ইমানকে কৈ মই মোৰ চেনেলৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। তাৰ আগতে কৈ থৈ যাওঁ, যদি আপোনালোকে আমাৰ এই টিপছবোৰ চাই ভাল পাইছে আৰু এনেধৰণৰ যদি ভিডিঅ' আপোনালোকে চাব বিচাৰে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ওচৰত থকা বেল বুটামটো টিপিবলৈ নাপাহৰিব। ধন্যবাদ।